এটা মোবাইলত 50 টাকা এখন বেগত 20 টাকা কারোবার পরীক্ষা কারোবার প্রফিট এদিনৰ বাবে এডিআরিয়া হলনি করিলে একাংশ রায় 6-700 উপার্জন করাজনের পকেটত সোমাল 4-5 হাজার টাকা ইষ্টমান হৈছে এতিয়া হাজার টাকা হৈ গৈছে আৰু বেলেন্স আছে প্রথমে মন কৰক এইখন পদপথৰ বিপণী ৰুটি আলু ভাজি বিক্ৰী কৰা দোকানখন সাধাৰণ দৈনিক উপার্জন 6-700 টাকা ৰুটি সবজি বেছিবলৈ ডেইলি 1000 টাকা ইনকাম হয়নে নাই হয় 6-700 মান হয় সদায় বছৰে যদি এনেকৈ এডিআরএ পৰীক্ষা হয় তেতিয়া হলেছন আপোনালোকৰ বেছি লাভ হ'ব বৰিয়া বিল্ডিং বান বৰি মই গুৱাহাটীত মাটি ৰাখ পৰি এটা হদায় হ'ব লাগে মোৰ হিচাপত পিছে দৈনিক 600-700 টকা উপার্জন কৰা দোকানখনৰ দেওবাৰে হলনি হ'ল ভাগ্যৰ চকৰি দৈনিক 6-700 টকা আয় কৰাজনৰ পকেটত সোমা 4-5 হাজাৰ টকা কিয়নো দেওবাৰে আছিল ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ তৃতীয় চতুৰ্থ বৰ্গৰ এডিআর পৰীক্ষা চৰকাৰী চাকৰিৰ আশাত পুৱাই ওলাই আহিছে এইসকল প্ৰাৰ্থী পিছে চৰকাৰী বাধা নিষেধৰ পিছতো প্ৰাৰ্থীসকলৰ হাতে হাতে মোবাইল বেগ আৰু তাৰ সুযোগ গ্ৰহণ এইসকল ব্যৱসায় পৰীক্ষা কেন্দ্ৰৰ বাহিৰত এটা মোবাইল ৰখাৰ বাবদ 50 টকা তাৰ বিপৰীতে এখন বেগত 20 টকা কিমান কে লৈছে 50 টকা মোবাইল আৰু বেগ মিলি গেনে 50 টকা যুনি কোনোবাই মোবাইলটো ৰাখিছে 50 টকা বেগটো ৰাখিলে বেগটো ৰাখিলে 20 টকা অনলি বেগ 20 টকা অৰ্থাৎ দেওবাৰৰ দিনটোত নভবাকৈ এই সকল ব্যৱসায়ীৰ উপাৰ্জন হলগৈ 4-5 হাজাৰ টকা পিছে পৰীক্ষা কেন্দ্ৰত মোবাইল নিব নিদিয়াক লৈ আপত্তি এইসকল প্ৰাৰ্থী পৰীক্ষা কেন্দ্ৰত মোবাইল নিব নিদিলেও মোবাইল ৰখাৰ বাবে ব্যৱস্থা কৰিব লাগে তাতে থোৱাৰ ব্যৱস্থা কৰিব লাগে বেগছে ইয়াতে এইটো 50 ৰুপিজ খুজিছে ভিতৰতো ৰাখিব দিয়া নাই একো এডমিট কাৰ্ডখন নিব দিছে আপোনাৰ আইডি বা পেন কাৰ্ড সেইটোহে নিব দিছে এনেদৰে দেওবাৰে এডিআরই পৰীক্ষাৰ দিনটো দেখা গ'ল কোনোবাজনৰ পৰীক্ষা কোনোবাজনৰ লাভ কেমেৰাৰ প্ৰভাস সিঙৰ সৈতে বলেন ভট্টাচাৰ্য ৰিপৰ্ট 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ